Emergency block of 92, pain cabinot 39, pain cabinot akoman barise patient. Aru ICU 11ta, 11ta patient or oxygen or ase. Kunu chinta koribole nai, or kunu patient NIV nai. A boost to the important finding. Aru eta important kotha ma kaw. Most of these abar junto wevot manubur aise symptoms are moderate, mild to moderate. Hekane home quarantine, we are encouraging more people on home quarantine. Aro bohut manu home quarantine loise. So that's a good sign. Aro more atai request ki sauk manubure vaccination lobo lagbo. Vaccination lua karne hai ebar virus infection hua pisot. Symptoms bur moderate hoise. সেইকাৰণে ড'জ যোন মানুহবোৰে ভেকচিন এতিয়ালৈকে ছেকেণ্ড ড'জ লোৱা নাই, প্লিজ কাম ফৰৱাৰ্ড, ছেকেণ্ড ড'জটো লৈ লওক। ফল' দ্য গভৰ্ণমেণ্টছ লেটেষ্ট SOPs, 15 জানুৱাৰীৰ ভিতৰতে গোটেইখিনি ল'বলৈ কৈছে, কাইণ্ডলি টেক। 15-18 বছৰ ল'ৰা ছোৱালীবোৰে লৈ আছে ভেকচিনেশ্যন, ডেটছ এনাদাৰ ভেৰি পজিটিভ ছাইন। আৰু ক'ভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰটো মেইনটেইন কৰক। কোভিড এপ্ৰপ্ৰিয়েট বিহেভিয়াৰ ক'লে মোষ্ট ইম্পৰ্টেণ্ট এতিয়া মাস্ক। মাস্কটো পিন্ধিবই লাগিব আৰু N95 পিন্ধিলে খুবেই ভাল হয়, কেলে N95 দি সেই অমিক্ৰন ভাইৰাছটো নাযায়। আৰু মই ডেট ডাজন্ট মিন ডেট মই ক'ব খুজিছোঁ কি অসমত অমিক্ৰন ভাইৰাছে আছে, কিন্তু মোৰ কথাটো ভেৰি ক্লিয়াৰ ডেট কোভিড-19 ভাইৰাছ অৰ ৰিষ্ট্ৰিকশ্যন হয় উইথ N95। আৰু পিন্ধিলে নাকৰ ওপৰত যাতে পিন্ধি পেলাই নাকৰ সেইখিনি চেপি দিব লাগে, চ' ডেট এয়াৰ ডাজন কাম আউট গ' থ্ৰু দ্য নোজ। আৰু আমাৰ এইকেইদিনত ডেথ হ'ল ভেৰি লিমিটেড ডেথ হৈছে এই বেমাৰটো, এই নতুন ভাইৰাছ যোন 9টা আহিছিল পেচেণ্ট অমিক্ৰনত, দে অল আৰ নট হিয়াৰ। আমাৰ এটা হস্পিটেলত যোনজন আছিল এজন পেচেণ্ট, হি হেজ বিন ডিচাৰ্জ লং ইগো এণ্ড হি ইজ ডুইং ফাইন। এতিয়ালৈকে কোনো নতুন কেছ অহা নাই। তেখেত মাইল্ড চিমটমছ লৈ পেলাই আহিছিল, হি ৱাজ কোভিড পজিটিভ, আৰু উই ডিচাইডেড ডেট হি শ্বুড গেট এণ্টি মনোক্লোনেল এণ্টিবডি, সেইটো দিলোঁ কালি। তেখেত সেইটো লৈ পেলাই এক ঘণ্টা থাকি পেলাই গুচি। পজিটিভিটি ৰেটটো ডেফিনেটলি বাঢ়িছে, বাট সেই পজিটিভিটি ৰেটৰ লগত ইমান যিমান বাঢ়িব লাগিছিল ইমানখিনি এনেকৈ বাঢ়া নাই। চ' আমি সেইটোৱে ভাবি আছোঁ পিকটো সোনকালে আহি পেলাই সোনকালে চেছ হ'লে আমাৰ চবৰ কাৰণে ভাল। নট এক্সেক্টলি হট স্পট, দ'জ ৱেৰ দ্য কেচেছ ৱেৰ উই গট মোৰ দেন 60 কেচেছ, চ' এইখিনি জেগাত মানুহবোৰ আৰু কশিয়াছ হ'ব লাগিব আৰু অ'ভাৰ ক্ৰাউডিং যাতে নকৰে, ডেট ইজ দ্য অনলি, আৰু মাস্ক পিন্ধি থাকিব লাগিব। ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইম এইটৰ সৈতে। ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ, আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইম এইটৰ সাংবাদিক, আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ। আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইম এইটৰ ভোগালীৰ ভেলাঘৰ। শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব, অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত।